হয় মাইনকাচাৰত কেইবাদিন ধৰি হোৱা বৰষণৰ ফলত মেঘালয়ৰ গাৰোপাহাৰৰ পৰা যি পানীৰ ঢল নামি আহিছিল সেই পানীৰ ঢলে কিন্তু পূৰ্বাঞ্চলৰ তিনিটাকৈ কাঠৰ দলং ভাঙি তচ নচ কৰিছে মই এই মুহূৰ্তত আছোঁ দক্ষিণ হালমৰা মাইনকাচাৰ জিলাৰ পূৰ্বাঞ্চলৰ কালাপানীত আৰু মোৰ পিছফালে আপোনালোকে যি দৃশ্য দেখিছে সেয়া হৈছে কালাপানী আৰক্ষী চকীৰ একেবাৰে নিচেই যি কাঠৰ দলং আছিল সেই কাঠৰ দলং কিন্তু মেঘালয়ৰ যি প্ৰচণ্ড গতিৰ ঢল নামি আহিছিল সেই ঢলে কিন্তু টচ নচ কৰি গৈছে ভাঙি পেলাইছে ইতিমধ্যে পূৰ্বাঞ্চলৰ তিনিটাকৈ কাঠৰ দলঙৰ কথা উল্লেখ কৰিছোঁ প্ৰথমে টেপুৰপাৰা যি কাঠৰ দলং আছে সেয়া কিন্তু ভাঙি পেলাইছে তাৰপিছত কালাপানী বৈশাবাৰী যি কাঠৰ দলং আছিল সেইটো ভাঙি পেলাইছে আৰু তৃতীয়তে এটা কথা ক'ব লাগিব যে টোপপাৰা আৰু কাজীপুৰ সংযোগী যিখন কাঠৰ দলং আছিল সেইখন কাঠৰ দলং ভাঙি যোৱাৰ ফলত ইতিমধ্যে কেইবাখনো গাঁৱৰ ৰাইজৰ যাতায়ত ব্যৱস্থা কিন্তু হৈ পৰিছে উল এটা কথা উল্লেখ কৰিব লাগিব যে তিনিটাকৈ কাঠৰ দলং ভাঙি যোৱাৰ ফলত কিন্তু দক্ষিণ হালমাৰা মানকাছাৰ জিলা প্ৰশাসন হওক নাইবা মানকাচাৰ সমষ্টিৰ বিধায়ক হওক এতিয়ালৈকে কিন্তু খবৰ ল'বলৈ সময় পোৱা নাই আৰু এটা কথা ক'ব লাগিব যে নিৰ্বাচনৰ সময়ত কিন্তু জনপ্ৰতিনিধিৰ সোধ বা এইসমূহ অঞ্চলত কিন্তু ৰাইজৰ সমস্যাৰ সময়ত কিন্তু কাকো দেখা নাপায় স্থানীয় ৰাইজে জিলা ছাত্ৰ সন্থাৰ কেইবাগৰাকীও নেতা আছে আমি তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম আচলতে তেওঁলোকে কিন্তু ইয়াত আজি পৰিদৰ্শন কৰিবলৈ আহিছে পৰিদৰ্শন কৰাৰ সময়ত কি দেখা পাইছে কি কি হৈছে আমি তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম অঁ জিলা আচুৰ এটা সজাতি প্ৰতিনিধি দলে কিন্তু ইতিমধ্যে কালাপানী যি কাঠৰ দলং ভাঙি গৈছে কালাপানী আৰ্শ চকীৰ সন্মুখতে সেয়া কিন্তু ইতিমধ্যে পৰিদৰ্শন কৰিবলৈ আহিছে আমি কিছুমান মন্তব্য ল'বলৈ চেষ্টা কৰিম যে আচলতে তেওঁলোকে পৰিদৰ্শন কৰাৰ সময়ত কি কি দেখা পাইছে কিন্তু মোৰো কিন্তু ভয় লাগিছে কেতিয়াবা যদি পৰি যোগাৰ পৰা আমি কিছু মন্তব্য ল'ম যে আচলতে তেওঁলোকে পৰিদৰ্শনৰ কালত কি কি দেখা পাইছে জিলা আছো বিষয়বজীয়াৰ পৰা আমি আমি কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম যে কি হৈছে আচলতে পূৰ্বাঞ্চলত কিন্তু প্ৰতি বছৰে এনেকুৱা পানী ঢলে কিন্তু একেবাৰে টচ নচ কৰি যায় এইবিলাক কি দেখা পাইছে আমি জিলা আচুৰ বিষয়ব পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম আপোনালোকে যিহেতু আজি পৰিদৰ্শন কৰিবলৈ আহিছে কি কি দেখা পাইছে ইয়াত কি ক'ব এই বিষয়ে ইয়াত যিটো দেখা পাইছে একচুৱেলি মৰ্মান্তিক এটা অৱস্থা ইয়াত যিহেতু সমষ্টিটোৰ নতুন এজন সাংসদ পালে কিন্তু তাৰপিছত তাৰপিছত আমি ইয়াত আহি যিটো গম পালোঁ ইয়াত যে এটা বহুত দুৰ্নীতি হৈছে ক'বলৈ গ'লে কাৰণ ছাত্ৰ ছাত্ৰীকে আদি কৰি বিভিন্ন বয়সীয়াল যিবিলাক মানুহ একমাত্ৰ যাতায়াত আমাৰ এই নদীৰ সেইফালে সেইটোৱে মানে আমাৰ কালাপানী আৰক্ষী চকী আছে তো গতিকে এই এমাৰ্জেঞ্চি বস্তুবিলাক সকলোৱে সেইফালে থকাৰ বাবে ইয়াৰ মানুহবিলাক তৎকালীনভাৱে যদি কিবা কাৰণত সেইফালে যাব লগা হয় সেইটো কিন্তু বেঘাত জন্মিছে আৰু মানুহেও ইয়াত বহুত ক্ষতিগ্ৰস্ত হৈছে বুলি আমি ইমান পাইছোঁ তো ইয়াত যে ইয়াৰ আগতে মানে ৰিপেয়াৰিং কৰাৰ বাবদ কিবা পাঁচ লাখ বা ইমান শুনি আছোঁ সাধাৰণ ৰাইজে অভিযোগ উত্থাপন কৰিছে যে বৰ্তমান যিগৰাকী হয়তো আমাৰ চিফ মানে কি আছে আমাৰ জিলা পৰিষদৰ সভানেত্ৰী আছে তেখেতেও এটা দুৰ্নীতি কৰিছে বুলি আমি ৰাইজৰ মুখৰ পৰা শুনিছোঁ গতিকে মই ইয়াত বৰ্তমান যিহেতু পঞ্চায়তৰ যি অনাস্থা দিছে গতিকে এইটো বৰ্তমান হয়তো বি ডি অ' বা জিলা আয়ুক্ত গৰাকীয়ে পৰিদৰ্শন কৰিব পাৰিব বা উন্নতি কৰাৰ বাবে সিদ্ধান্ত ল'ব পাৰিব গতিকে মই ইয়াত অসম চৰকাৰ তথা অসম দক্ষিণ শৰ্মৰ মানকাচ জিলা প্ৰশাসনক মই অনুৰোধ জনাইছোঁ যে ইয়াৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত বা ছাত্ৰ ছাত্ৰীসকলৰ অহা যোৱাৰ বাবে যি ভেঘাত জন্মিছে মানুহে স্বাস্থ্যকেন্দ্ৰত যোৱাৰ যি ভাঘাত জন্মিছে অতি সোনকালে এই দলংখন আৰু বিভিন্ন স্থানত বহুত দলঙে তেনেকুৱা এই ৰিমলৰ বা মুখলধাৰ বৰষুণৰ বাবে উঠি গৈছে অতি সোনকালে এইবিলাক নতুনকৈ নিৰ্মাণ কৰিব লাগে উন্নত কৰিব

নিশ্চয় শিক্ষাৰ ক্ষেত্ৰত বাধা আহিব গতিকে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীক হস্তক্ষেপ কৰিব লাগে আৰু আমাৰ আয়ুক্ত মহাদ মহোদয়গৰাকীক অতি সোনকালে এই ঠাইটো পৰি পৰিদৰ্শন কৰি সোনকালে ইয়াৰ উন্নতি কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব লাগে হয় জিলা আচুৰ উপ সভাপতিগৰাকীক আমি দেখা পাইছোঁ তেওঁৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম এটা কথা ক'ব লাগিব যে তিনিটাকৈ কাঠৰ দলং ভাঙিছে যদি দক্ষিণ হালমৰা মানকাচাৰ জিলা প্ৰশাসন হওক নাইবা দক্ষিণ হালমৰা মানকাচাৰ জিলাৰ যে মানকাচাৰ সমষ্টিৰ বিধায়ক হওক এতিয়ালৈকে কিন্তু খবৰ ল'বলৈ সময় পোৱা নাই কি কোৱা যিহেতু তেওঁলোকে প্ৰথমবাৰৰ পৰা আহিছে তেওঁলোকৰ পৰাই কিছুমান চেষ্টা কি হয় নিশ্চয়ই কব লাগিব এ বড় দুঃখলগা বিষয় যে দক্ষিণ হালমারা অন্তৰ্গত জেলার অন্তর্গত আমার পূর্বাঞ্চল গম পায় আর এটা কথা কি পূৰ্বাঞ্চলত পূর্বাঞ্চল এটা অবস্থা অবস্থা চাই কেনে মানে বড় দুঃখলগা অবস্থা মানে আজির দিনত যে সরকার নাইবা আমার স্থানীয় জিলা প্রশাসন থাকার সত্ত্বেও আজি ইয়া কেবাটা অঞ্চলৰ মানুহে অহা যাওয়া করা মূল সদাব্যস্ত পথ এইটো এই দলংখন কিন্তু দলংখন কিছুদিন আগত ৰেমাল আৰু মুছলধাৰ বৰষুণৰ ফলত একেবাৰে উঠুৱাই লৈ গৈছে কিন্তু আজিৰ দিনতো জিলা প্ৰশাসন নাইবা অসম চৰকাৰে কোনো ধৰণৰ ইয়াত ব্যৱস্থা লোৱা নাই আজি চাওক আমাৰ স্থানীয় যিসকল জনপ্ৰতিনিধি আছে তেওঁলোকে খালী কেৱল এই পূৰ্বাঞ্চলৰ মানুহক লৈ ৰাজনীতিয়ে কৰিলে কিন্তু পূৰ্বাঞ্চলৰ ৰাইজৰ উন্নতিৰ হকে কোনো ধৰণৰ কাম নকৰিলে আমি ৰাইজৰ পৰা শুনা মতে হয় ইয়াত ক'বলৈ গ'লে মানে ৰজাঘৰীয়া এওঁলোকেই আছিল কিন্তু আজিৰ দিনত যি হৈছে এইটো আমি ক'ব নাযাওঁ কিন্তু আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি এটা কথাই ক'ব বিচাৰিম যে অনাগত দিনত যে এই পূৰ্বাঞ্চলৰ যিটো কালাপানীৰ অন্তৰ্ যিটো আমাৰ ওচৰতে আছে কেইবাটাও শিক্ষা প্ৰতিষ্ঠান ইপিনে আমাৰ প্রাথমিক কেন্দ্র আমার ওসরতে কালাবানি আউটপোস্ট আরক্ষী চকী যদি এই দলংখন অতি সোনকালে ঠিক করে নিদিয়ে আর ই পৰা যদি বর্ডার প্রটেকশন পদ্ধতিৰে কামন নকি পকি দলং নির্মাণ করে নিদে হলে কিন্তু অনাগত দিনত মানে এই অঞ্চলের প্রতি এটা ভাবুকি আসব আর এই কথাই আমি কম যে আপনার সংবাদ মাধ্যমের যোগেদিন যদি অনাগত দিনত অতি সোনকালে আমার জিলা প্রশাসন নাই বা সরকারে এই দলংখনক লো কোনো ধরনের মাত নামাতে আমি জেলা ছাত্র সন্তাই কিন্তু বিক্ষোভ কার্যসূচী বাধ্য হম এ কিন্তু স্পষ্টভাবে আপনার সংবাদ মাধ্যম। হ্যাঁ আসল এটা কথা উল্লেখ লাগিব যে কই দলং ভাঙি যোৱাৰ পিছতো কিন্তু দক্ষিণ হালমারা মানকাছার জেলা প্রশাসন আর মাইনকাছাৰ সমষ্টিৰ বিধায়কৰ কিন্তু এ গা নাই অর্থাৎ সময় হোৱা নাই কিন্তু পরিদর্শন কৰিবলৈ ৰাইজৰ কি কি সমস্যা হৈছে সমস্যাৰ বিষয়ে কিন্তু ইতিমধ্যে ৰাইজৰ কিন্তু মত বিনিময় কৰা পৰিলক্ষিত হোৱা নাই প্ৰথমবাৰৰ বাবে দক্ষিণ হালমারা মানকাছা জিলা ছাত্র সন্তার জেলা যা সজাতি দল আছে কিন্তু প্রদর্শন কৰিছে দক্ষিণ হালমারা মাইনকাছা জিলার প্রশাসনের পরে আরম্ভ করে চরকারলকে দৃষ্টি আক্রষণ যি ইতিমধ্যে মন্তব্য প্রকাশ করেছে পরবর্তী সময় কি কেনকা পদক্ষেপ গ্রহণ করে কিন্তু হব লক্ষণীয়